আছালাম এভ্ৰিভান চ' আজি আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত আহিলোঁ ডক্টৰ বাণীকান্ত কাকতি এৱাৰ্ড অৰ্থাৎ অসম চৰকাৰে প্ৰজ্ঞান ভাৰতীয় স্কুটীৰ যিখন ব্যৱস্থা কৰিছে ইয়াৰ বাবে প্ৰয়োজনীয় ডকুমেণ্টৰ বিষয়ে আমি আজি আলোচনা কৰিম ইয়াৰ আগত মই কিছুমান কথা ক্লিয়াৰ কৰিম যে এইখন স্কুটি পোৱাৰ যোগ্যতা কাৰ আছে যিসকল ছাত্ৰীয়ে হায়াৰ ছেকেণ্ডেৰী ব'ৰ্ড পৰীক্ষাত ছিক্সটি পাৰ্চেণ্টেজ লাভ কৰিছে সেইসকল ছাত্ৰীয়ে এই স্কুটি পাব আৰু ল'ৰাসকলৰ ভিতৰত যিসকলে ছেভেণ্টি ফাইভ পাৰ্চেণ্ট পাৰ্চেণ্ট লৈ আহিছে সেইসকলেহে স্কুটিখন পাব ছেভেণ্টি ফাইভ পাৰ্চেণ্টত পইণ্ট ওৱান পাৰ্চেণ্ট কম হ'লেও স্কুটি নোপোৱা আৰু কিছুমান ছাত্ৰ ছাত্ৰীৰ ডাউট হৈ আছে যে মই যদি প্ৰাইভেট স্কুলত বা কলেজত পঢ়িছিলোঁ তেনেহ'লে মই স্কুটি পামনে নাই সঁচা কথা এই যে যদি তুমি প্ৰাইভেট স্কুলত বা কলেজত পঢ়িছা তুমি পরীক্ষাটা তো আসাম গভর্ণমেন্টের যত বোর্ড হয় সেই বৰ্ডৰ আন্ডারতে তুমি পরীক্ষা দিছা দিছ সো তোমালকে এলিজিবল হওয়া যেদরে গভর্নমেন্ট স্কুলের স্টুডেন্ট সকল হয় নিজুত মইনা আসনির কারণে ব্যবস্থা করেছে সেইটোর কারণে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই কৈছে যে প্রাইভেট ইনস্টিটিউটর লালী সকলে এই সুবিধা নাপায় নিজুত নিযুক্ত মইন কারণ সেইটোত সি এই প্রেডিক করে লয় যে প্রাইভেট কলেজ বা স্কুলত যখন লালী পড়ে সিঁতর মাক দেতাক আসল ধনী হয় ফ্যামিলির প্যামিলিরপা বিলং নক সো দ্যাটস ওয়াই ডক্টর হিমন্ত বিশ্ব শর্মায় এই মেনশন করেছে সো এনিওয়ে আমি এটা বাবে ডকুমেন্টস কি কি লাগে ইয়ার বিষয়ে আলোচনা করি স্ক্রিনত এটা একটা সার্টিফিকেট পাইছা আর এই সার্টিফিকেটখন তোমালোকে যে অ্যাওয়ার্ড পাইছা তার এটা প্রুফ হয় আর ফার্স্ট অফ অল তোমালক এইটো সার্টিফিকেট কালেক্ট ইনষ্টিটিউটৰ পৰা যখন কলেজত তোমালোকে এক্সাম যিখন যখন কলেজের আন্ডারত পঢ়িছা তাত গৈ তোমালে সার্টিফিক কালেক্ট লাগিব আর সেই সার্টিফিক লৈ বাকি প্রয়োজনীয় ডকুমেণ্টছৰ হৈতে জেরক্স কৰি জমা দিব ডিলারের ওসব আৰু ডকুমেণ্টছসমূহ মই স্ক্ৰীণত শ্বেয়াৰ কৰিলোঁ তোমালোকে চাব পাৰা যেনেকুৱা আধাৰ কাৰ্ড পাছ বা বাৰ্থ চাৰ্টিফিকেট মাৰ্কশ্বিট কলেজ আই ডি কাৰ্ড পাছ চাৰ্টিফিকেট পাছপ'ৰ্ট চাইজ ফটো পাছ চাৰ্টিফিকেট দুবাৰ লিখা হৈছে সেইটো কাৰণে ডাউট নকৰিবা আৰু মই মোৰ তৰফৰ পৰা সৰু এটা এডভাইচ দিওঁ যে তোমালোকে যেতিয়া শ্ব'ৰুমত ডিলাৰৰ ওচৰত যাবা তেতিয়া লগতে তোমালোকৰ যিমানখিনি চাৰ্টিফিকেট বা ডকুমেণ্ট আছে সকলোখিনি তোমালোকৰ লগত লৈ যাবা লৈ লৈ যাবা আৰু এজন সতৰ্ক বা ৰেচপনচিবল ষ্টুডেণ্টৰ এইটোৱে লক্ষণ নহ'ব লাগিব যাতে তোমালোকৰ তাতে গৈ কোনো প্ৰব্লেম নহয় যিমানখিনি ডকুমেণ্ট আছে এটা ফাইল কভাৰত ল'বা আৰু সেই ফাইল কভাৰটো তোমালোকৰ লগত লৈ যাবা আৰু যিখিনি ডকুমেণ্টছৰ কথা মই উল্লেখ কৰিছোঁ সেইখিনি জেৰক্স তোমালোকে লৈ যাবা তাতে গৈ জমা দিব লাগিব আৰু বাকীখিনি লগত লৈ যাবা যদি কোথাও বেলেগ কিনা ডকুমেন্টস খুঁজে তো তোমাকে সেইখানে জেরক্স করে আনি দি দিবা সো তোমালে এই রিস্ক নলবা আর ডকুমেন্টস তোমালোকে লগত লৈ যাবা সো মরমার স্টুডেন্টস আজি এইখিনে থাকিল আজি ইয়াতে শেষ করল আর বাকি নতুন নতুন আপডেট মই তো তোমালক আপডেট দিয়ে থাকিম আৰু তোমালোকক এইটো স্কুটি বা স্কুটি হওক নাইবা বেলেগ কিবা বিষয়ত হওক মই গাইড কৰি থাকিম চ' চেনেলখন ছাবস্ক্ৰাইব কৰি ৰাখিবা আছালাম